ডিগবৈত বৃহৎ এজাক বনৰীয়া হাতীয়ে পথৰ ইপাৰ সিপাৰ হোৱা নান্দনিক দৃশ্য। ডিগবৈ বন সংমণ্ডলৰ এলেকাধীন খেৰজান খণ্ড বন কাৰ্যালয়ৰ সমীপৰ ডিগবৈ পেঙেৰী সংযোগী গড়কাপ্তানী পথত আজি সন্ধিয়া শতাধিক এজাক বনৰীয়া হাতীয়ে পথৰ ইপাৰ সিপাৰ হোৱা এক নান্দনিক দৃশ্য প্ৰত্যক্ষ কৰিলে পথচাৰীয়ে। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30।